Hello ladies and gentlemen, কি খবৰ ভালনে আশা কৰোঁ সবৰে ভালে আজি মই আকৌ ঘূৰি আহিলোঁ আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ টেষ্টি মটন সেমি গ্ৰেভি আহক আমাৰ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ প্ৰথমতে মই আপোনালোকক যোগাৰখিনি দেখাই লৈছোঁ মাংস মটন মাংস তাৰপিছত দেখাইছোঁ পিয়াজ বিলাহী জলকীয়া তাৰপিছত আলু তাৰপিছত আমি গৰম মছলাৰ কাৰণে ল'ম তেজপাত তিনখিলা দালচিনি ইলাইচি লং আৰু লগতে ৰসুন আদাৰ পেষ্ট আহক আমি গৰম মছলাটো এতিয়া অলপ গৰম কৰি লওঁ যাতে পিছোতে অলপ ভালকৈ পিছা খায় আমি এই গৰম মছলাখিনি 1 মিনিটৰ কাৰণে গৰম কৰি ল'ম হিলাই ল'ম যাতে সব সাইডে গৰম হৈ যাওক পটককে অলমোস্ট 1 মিনিট হৈ গ'ল আমি আৰু মছলাখিনি উলাই ল'ম খুন্দিবলৈ কাৰণে আৰু সেম কেৰাহীতে তেল ঢালি ল'ম আমি তেল আপোনাৰ ইচ্ছামতে ঢালিব পাৰে কিছুমানে কম তেল খাই ভাল পায় তো কম তেল ঢালিব পাৰে কিছুমানে বেছি খাই ভাল পায় তো অলপ বেছি কৰি দিব পাৰে আমি এতিয়া পিয়াজখিনি ঢালি দিম যিহেতু কেৰাহী গৰম হৈছিলে তেল অলমোস্ট গৰম হৈ গ'ল পিয়াজখিনি গুটিখিনি ঢালি দিলোঁ আৰু এতিয়া আমি পিয়াজখিনি লৰাই দিম পিয়াজখিনি ভাজোতে অলপ ব্ৰাউন কালাৰ হোৱা লাগে অলপ ভাজি ল'ব যাতে গ্ৰেভিটো হওঁতে যাতে পিয়াজটো গোটা গোটা হৈ নাথাকে এই পিয়াজটো ব্ৰাউন হোৱাৰ পিছত আপোনালোকে ইচ্ছা কৰিলে মিক্সিত মাৰি দিব পাৰে যাতে গ্ৰেভিটো আৰু ধুনীয়া হয় পিয়াজৰ প্ৰসেসটো হোৱালৈকে আমি গৰম মছলাখিনি খুন্দি লওঁ যাতে আকৌ ঠাণ্ডা হৈ নাযাওক আমাৰ খুন্দা হৈ গ'ল আৰু পিয়াজো ভাজা অলমোস্ট হৈ গ'ল আৰু আমি গৰম মছলাখিনি খুন্দি মেলি ঢালি দিলোঁ অলপ লৰাই থাকিম এতিয়া আমি জলকীয়া দি দিছোঁ আপোনালোকে জলকীয়া বেছিও দিব পাৰে কমকেও দিব পাৰে আপোনালোকৰ ইচ্ছা আপোনালোকে যিমান খাই ভাল পায় সেইটো হিচাপত দিব পাৰে আপোনালোকে আমাৰ পিয়াজ ভাজা প্ৰসেসটো অলৰেডি হৈ গৈছে এয়া চাওক ধুনীয়াকৈ সিজি গ'ল এতিয়া আমি মাংস ঢালি দিছোঁ মটন মাংস কোনে কোনে মটন মাংস খাই ভাল পায় জনাব ফ্ৰেণ্ডছ কমেন্ট কৰি জনাই দিব আৰু মাংসখিনি ঢালি আমি এতিয়া লৰাই দিছোঁ আমি মাংসখিনি 5 মিনিটৰ কাৰণে ভাজি ল'ম তেতিয়ালৈকে ফ্ৰেণ্ডছ যোনে যোনে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকা সহজ ৰেচিপি পাবলৈ আমাৰ 5 মিনিট অলমোস্ট হৈ গ'ল আৰু এয়া চাওক কালাৰটো চেঞ্জ হৈ গ'ল আমি আকৌ লৰাই দিছোঁ আমি লৰাই দি উঠি এতিয়া আমি আদা নহৰু পেষ্ট দিম মই কি কৰিছোঁ আদা নহৰু পেষ্টৰ লগতে নিমখ যিমানখিনি লাগে সোৱাদ অনুসাৰে মই নিমখখিনি দি দিছোঁ পেষ্টৰ লগতে এতিয়া আমি পেষ্টখিনি দি লৰাম চাও ফ্ৰেণ্ডছ এতিয়া পেষ্টখিনি আমি গোটেইখিনি মাংসৰ লগত মিক্স আপ কৰাম অলমোস্ট আমাৰ পেষ্টখিনি মিক্স আপ হৈ গ'ল এয়া চাও আমাৰ মাংস ভাজা প্ৰসেসটো ধুনীয়াকৈ হৈ আছে চাই ভাল লাগিছে নে ফ্ৰেণ্ডছ এতিয়া আমি এড কৰিম হালধি গুড়ি কাৰণ কি আৰু ধুনীয়া হ'বলৈ কাৰণে আমি এড কৰিব লাগিব হালধি গুড়ি আমি এতিয়া হালধি গুড়িখিনি দি কিনে এতিয়া লৰাই থাকিম আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো ঘৰত নিশ্চয় ট্ৰাই কৰিব আৰু মোক কমেন্ট কৰি জনাব এয়া চাওক ফ্ৰেণ্ডছ আমাৰ ভাজাটো হৈ গৈছে আৰু এতিয়া আমি ইয়াত এড কৰিম আলু মই ইয়াত আলু অলপমান বেছিকৈ দিম কাৰণ কিয় মই মাংসৰ আলুটো খাই অলপ ভাল পাওঁ হেতুৰ কাৰণে দিছোঁ আপোনালোকে ইচ্ছা কৰিলে কমকেও দিব পাৰে এতিয়া আলুটো দি কেনে আমি এতিয়া ঢাকি দিম হিলাই কেনে
আৰু 5 মিনিটৰ কাৰণে ৰাখি থৈ দিম আমাৰ 5 মিনিট অলমষ্ট হৈ গ'ল ওলাই দিছোঁ কাঁহীখন আৰু এয়া চাওক এতিয়া আমি বিলাহী এড কৰিম বিলাহী আৰু আলু লাষ্টত দিয়া কাৰণ ইটোৱে হয় যে মাটনটো সিজিবৰ কাৰণে টাইম লয় সেইকাৰণে আমি মাজত এই প্ৰচেছটো কৰোঁ আমি লৰাই দিছোঁ ফ্ৰেণ্ডছ ধুনীয়াকৈ লৰাই দিছোঁ যাতে চবতে মিক্স হৈ যাওক চাওক চাই ভাল লাগিছে নে আশা কৰোঁ চবকে ভাল লাগিছে এতিয়া আমি ঢাকি দিম আকৌ নেক্সট 5 মিনিটৰ কাৰণে আমি ঢাকা প্ৰচেছটো ষ্টাৰ্ট কৰিছোঁ অলমষ্ট হৈ গ'ল 5 মিনিটছ চাওক ওলাই দিলোঁ চাওক বিলাহী দিয়াৰ কাৰণে কালাৰটো চেঞ্জেছ লাগিছে ন অলপ তো লৰাই দিছোঁ যাতে তলত অলপ অলপ লাগি যাব পাৰে সেইটো কাৰণে লৰাই দিছোঁ ধুনীয়াকৈ লৰাই দিব এতিয়া আমি এড কৰিম পানী আৰু পানীটো নৰ্মেল পানী নহয় ফ্ৰেণ্ডছ গৰম পানী দিছোঁ কাৰণ কিয় অলপ টাইমটো কম লয় আৰু সোনকালে সিজে আৰু অকণমানকৈ পানী দিছোঁ কাৰণ কিয় আমাৰ এইটো চেমি গ্ৰেভি হয় আপোনালোকে ইচ্ছা কৰিলে ইয়াতকৈ অলপ পানী দি কিনে কাৰিও খাব পাৰে চেম প্ৰচেছত এতিয়া ফ্ৰেণ্ডছ ঢাকি দিম আমি মাংসটো 5 মিনিটৰ কাৰণে আকৌ আৰু এতিয়া ওলাই দিছোঁ আমাৰ মাংসটো অলমষ্ট হৈ গৈছে মাংসটো মোকতো চাই বহুত ভাল লাগিছে ফ্ৰেণ্ডছ আপোনালোকক কেনেকুৱা লাগিছে ক'ব পাৰে আপোনালোকে কমেণ্ট কৰি কিনে এয়া চাওক অলমষ্ট 99% হৈ গ'ল আৰু 1% বাকী আছে আৰু বাকীটো কি হয় আপোনালোকক মই ক'ম আমাৰ 1%টো হয় ধনিয়া পাতে সোৱাদটো 1% বেছি কৰি দিয়ে মাংসত বা যিকোনো চব্জিতে 1% বেছি কৰি দিয়ে চ' আমি এড কৰিলোঁ ধনিয়া আৰু লৰাই দিম যাতে চবতে ধনিয়া পাতটো মিক্স হৈ যাওক আমাৰ মাটন চেমি গ্ৰেভি ৰেডি হৈ গ'ল ফ্ৰেণ্ডছ এতিয়া আমি প্লেটিঙৰ কাৰণে আগবাঢ়িছোঁ এয়া আমাৰ প্লেটিং আলু মাংস আৰু আমাৰ এই গ্ৰেভি এয়া হয় আমাৰ মাটন চেমি গ্ৰেভি আশা কৰোঁ চবেই মোৰ এই চিম্পল ৰেচিপিটো ভাল পালে যদি এই মোৰ মটন চেমি গ্ৰেভি ৰেচিপিটো আপোনালোকে ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু যোনে যোনে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব কাৰণ কিয় মই এনেকুৱা সহজ ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আনি থাকিম ধন্যবাদ